এটা নতুন পৰম্পৰা আৰম্ভ কৰিছে অসম কংগ্ৰেছে। প্ৰথমে কৰে বিতৰ্কিত মন্তব্য আৰু তাৰ পিছত বিচাৰে ক্ষমা। অসমীয়া দেখাৰ কথা আছে নহয়, কথাতেই কটা যায়, কথাতেই বতা পায়। সৌ কেইদিনমানৰ পূৰ্বে ভগৱান শ্ৰীকৃষ্ণক লাভ জেহাদি সজাইছিল কংগ্ৰেছ সভাপতি ভূপেন বৰাই। মহাভাৰতৰ যদি একেবাৰে উৎসলে আপুনি যায়, সেইটো আপুনি লাভ জেহাদ বুলিয়ে ক'ব পাৰে। কিন্তু ভগৱান কৃষ্ণয়ো যেতিয়া ৰুক্মিণীক নিবলৈ আহিছিল, তেতিয়া অৰ্জুনেতো মহিলাৰ বেশ লৈ পেলাই আহিছিল। এইটো বুৰঞ্জীয়ে ঢুকি নোপোৱা কালৰ পৰা চলি আহিছিল। আপোনাক ইতিহাসৰ তেনেকুৱা বহু উদাহৰণ দিব পাৰি। এভৰিথিং ইজ ফেয়াৰ ইন লাভ এণ্ড ৱাৰ। তাৰপিছত আকৌ তেওঁ ক্ষমাও বিচাৰিছিল। এইবাৰ কংগ্ৰেছ বিধায়ক আফতাবুদ্দিন মোল্লাই দেখুৱালে আন এক ধৃষ্টতা। কৰিলে উগ্ৰ সাম্প্ৰদায়িক মন্তব্য। মূলত হিন্দু সাধু সন্যাসী নামঘৰীয়াক টাৰ্গেট কৰি কংগ্ৰেছ বিধায়ক আফতাবুদ্দিন মোল্লাৰ এয়া বিতৰ্কিত মন্তব্য। মুছলমান বোলে সবটাই এক নম্বর, মুসলমান বলে মেয়ে মানুষ দেখলে বলে তেজ গরম হয়, রক্ত গরম হয় মুসলমানে। আজকে বলেন এখানে তো প্রত্যেকটা মানুষের হাতে মোবাইল, আজকে মোবাইলের যুগ, মোবাইলের যুগ। যেখানে দর্শন হয় সেটা দেখবেন মন্দিরের সাধু নাম গরিয়া অনেক এই কথাগুলা। যদি ব্যবচার করে হিন্দু মানুষে করে, মুসলমানে করে না। অথচ মুসলমানকে অপবাদ দিতেছে। আৰু এই উগ্ৰ সাম্প্ৰদায়িক মন্তব্য কৰি আকৌ ক্ষমা বিচাৰিলে আফতাবুদ্দিন মোল্লাই। কিন্তু বাৰম্বাৰ এনেদৰে ইজনৰ পিছত সিজন কংগ্ৰেছ নেতাই বিতৰ্কিত কথা ক'ব আৰু ক্ষমা বিচাৰিব, সেয়া কেনেকৈ হ'ব? অপৰাধ কৰি ক্ষমা বিচৰাৰ নতুন পৰম্পৰা গঢ়িছে নেকি কংগ্ৰেছে? এনেধৰণৰ লেতেৰা ৰাজনীতি নকৰিবলৈ কংগ্ৰেছক সকিয়নি ৰাজ্যৰ বিভিন্ন সত্ৰাধিকাৰ আৰু ভকত সমাজৰ। আজি আফতাবুদ্দিন মোল্লাই হওক, কালি পৰহি ভূপেন বৰাই যেনেকৈ শ্ৰীকৃষ্ণৰ লগত মানে জাহাদীৰ লগত তুলনা কৰি মাফ খুজিব, আজি মোল্লাই মাফ খুজিব, তেনেকৈ মাফেই খুজি থাকিব নেকি? কিন্তু এনেকৈ ধৰণে আজি কংগ্ৰেছৰ বিধায়কসকলে বা আজি কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই হওক, তেখেতলোকে অসমত কি ৰাজনীতি কৰিবলৈ বিচাৰিছে? যে মুছলমানক ৰক্ষণাবেক্ষণ দিবলৈ বিচাৰিছে নে কি ৰাজনীতি কৰিবলৈ বিচাৰিছে? প্ৰতি ক্ষেত্ৰতে তেওঁলোকে জগৰ লগাব, তাৰপিছত মাফ খুজিব। কিন্তু এনেকুৱা নিষ্কৃষ্ট ৰাজনীতি মানে আচলতে অসমত মানে নকৰাই ভাল বুলি আমি তেখেতলোকক মানে সকীয়াই দিবলৈ বিচাৰিছোঁ। চৰকাৰক মানে অনুৰোধ জনাইছোঁ, যে তেখেতলোকৰ ওপৰত সম্পূৰ্ণ এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। আজি তেনেধৰণে আমাৰ বৈষ্ণৱ ধৰ্ম, আমাৰ ভকতসকলক, বৈষ্ণৱীসকলক তেনেকৈ অপমান কৰি আহিব, আজি ধৰখনত লিপ্ত হৈছে বুলি। আৰু এই ক্ষেত্ৰত আমি সম্পূৰ্ণ বৈষ্ণৱ সমাজ, ভকত বৈষ্ণৱ বৈষ্ণৱ সমাজ, তেওঁলোকৰ বিৰুদ্ধে আমি খাৰা হ'ব কাৰণে আমি বাধ্য হ'ম। সৌ সিদিনা যে লাভ জেহাদৰ কথা ক'লে, কৈ পেলাই পাছত তেওঁলোকে ক্ষমা খুজিলে। মুছলমান ভোটখিনি তেওঁলোকে ল'বৰ কাৰণে, মুছলমান ৰাইজক তেওঁলোকৰ ফলীয়া কৰিবৰ কাৰণে, এনেধৰণৰ হিন্দু মুছলমানৰ মাজত তেওঁলোকে বিভেদৰ সৃষ্টি কৰিবৰ কাৰণে বীজ সিঁচিছে। তেওঁলোকে দি থাকিব আৰু ক্ষমা খুজি থাকিব, এইটোৱে হ'ব নেকি? এনেধৰণে হ'ব নেকি? এইবিলাক আমি আৰু সহ্য কৰি নাথাকোঁ, এইকাৰণে সহ্য কৰি নাথাকোঁ, এতিয়া আমাৰ নামঘৰত বা মন্দিৰত তেনেকুৱা কথা ক'লে আমাৰ অকণমান গাত লাগি যায়। গতিকে সেইকাৰণে এইবিলাক বিৰূপ মন্তব্যৰ পৰা তেওঁলোকক মানে আমি আঁতৰি থাকিবলৈ আমি পুনৰবাৰ আকৌ সকিয়নি দিছোঁ। শাসকীয় পক্ষই তীব্ৰ গৰিহণা দিলে কংগ্ৰেছ বিধায়ক আফতাবুদ্দিন মোল্লাৰ এই উগ্ৰ সাম্প্ৰদায়িক মন্তব্যক। লগতে গৰিহণা দিলে অপৰাধ কৰি ক্ষমা বিচৰাৰ কংগ্ৰেছৰ এই মানসিকতাক। এই কথাটো যেতিয়া ওলাই যায় তাৰপাছত এইটো ডিলিট কৰিব পাৰে নেকি? এইটো তেওঁলোকৰ এটা মটিভ আৰু তেওঁলোকৰ কংগ্ৰেছৰ দলৰ এইটো এটা মটিভ। আৰু এই বাংলাদেশী মিয়াৰ এজন MLAৰ মুখত এইবিলাক কথা শুভা পায় নেকি? তেওঁলোকে যিবিলাক কৰি আছে গোটেই অসমৰ ৰাইজে জানে তেওঁলোকৰ আজি যিবিলাক এইবিলাক কথা পেলাই দিয়া থুই খাব পাৰে নেকি মানুহে? আজি আমাৰ পূজাৰীসকলৰ ওপৰত যিটো কলংক সানিছে এইটো আমি সকীয়াই দিছোঁ। আপুনি জুইটো লগাই দিলে, তাৰপৰা বোলে মই জুই জ্বলাৰ পিছত মই ফায়াৰ ব্ৰিগেড পানী মাৰি দিছোঁ, তেনেকুৱা হ'ব পাৰে নেকি কথাটো? জুই জ্বলাইটো দিলে, বস্তুটোতো ধ্বংস কৰিয়ে দিলে, তাৰপিছত এতিয়া ক'লে হ'ব নেকি জানো? ন মই জুই জ্বলাইছিলোঁ হয় আৰু ভুলতে, এতিয়া মই পানী মাৰি জুইটোতো নুমুৱাইও দিলোঁ, এনেকুৱা হ'ব পাৰে নেকি পৃথিৱীত? কথাবিলাক অবান্তৰ কথা। এইবিলাক কৈ পিছত আকৌ সাংবাদ মাধ্যমত ক্ষমাও বিচাৰে, তে এইটোৱে এনচাৰ নেকি? যে তেখেতসকলে হিন্দুক বেয়াকৈ গালি পাৰিব, জনগোষ্ঠীক বেয়াকৈ গালি পাৰিব, আৰু পিছদিনা তেখেতৰ মগজু যেতিয়া ঠাণ্ডা হ'ব গৈ আকৌ ৰাইজৰ আগত ক্ষমা খুজিব। এই ক্ষমাটোৱে তেওঁলোকক শেষ নেকি? এই ক্ষমা তেখেতক অসমৰ ৰাইজে কেতিয়াও মাফ নকৰে। এই ধৰণৰ কথাবিলাক তেওঁলোকৰ অন্তৰৰ কথা মাজে মাজে ওলাই যায়, আৰু যেতিয়া মানুহে তাৰ ৰিয়েকশ্যন কৰে তেতিয়া ক্ষমা বিচাৰে। কিন্তু তেওঁলোকৰ এইবিলাক অন্তৰৰ কথা, এই মানুহবিলাকৰ সনাতনী সভ্যতা বা হিন্দু সংস্কৃতি দৰ্শনৰ ওপৰত অকণো বিশ্বাস নাই, অকণো আস্থা নাই। তেওঁলোকে মাত্ৰ
মিয়া মানুহৰ ভোটৰ আখাত জি মন যায় তাকে কৰিব পাৰে বারম্বাৰ একেটা অপৰাধ কৰি ক্ষমা বিচৰাৰ এই পৰম্পৰা কংগ্ৰেছে যে আৰম্ভ কৰিছে তেওঁলোকে বুজি পোৱা উচিত চৰাই মৰে ৰৈ মানুহ মৰে কৈ সেয়েহে কথা কওঁতে সাৱধান হোৱা উচিত ব্যুৰো ৰিপৰ্ট নিউজ লাইভ।